ভিডিঅ'টোৰ আৰম্ভণিত যোনটো ইফেক্ট দেখা পালে সেইটো আই ব্লিংক ইফেক্ট বুলি কোৱা হয় আৰু এইটো ইফেক্ট মোবাইলত মাত্ৰ কেইটামান ষ্টেপ ফলো কৰি বনাব পাৰে ইফ ইউ আৰ ইণ্টাৰেষ্টেড ভিডিঅ'টো কমপ্লিটলি চাব পাৰে মই VN ভিডিঅ' এডিটৰ ইউজ কৰিম সো VN ভিডিঅ' এডিটৰত ভিডিঅ' ক্লিপ এটা ইম্পৰ্ট কৰাৰ পিছত ভিডিঅ' ক্লিপটোৰ ষ্টাৰ্টিং পাৰ্টৰ পৰা এখন স্ক্ৰীনশ্বট ল'ব তাৰ পিছত গুগলত গৈ Adobe Firefly AI টাইপ কৰিব তাৰ পিছত ফাৰ্স্ট লিংকটোত ক্লিক কৰিব যদি আপুনি অলৰেডি একাউণ্ট ক্ৰিয়েট কৰা নাই দেন একাউণ্ট ক্ৰিয়েট কৰি ল'ব তাৰ পিছত জেনাৰেটিভ ফিল এণ্ড জেনাৰেটিভ এক্সপান্ড অপশ্যনটোত ক্লিক কৰিব তাৰ পিছত আপলোড ইমেজ নামৰ অপশ্যনটো ক্লিক কৰিব তাৰ পিছত আপোনাৰ অলপ আগত লোৱা স্ক্ৰীনশ্বটখন সিলেক্ট কৰি আপলোড কৰি দিব এতিয়া স্ক্ৰীনশ্বটখন আপলোড কৰাৰ পিছত ইয়াতে তিনিটা অপশ্যন দেখিব ইনচাৰ্ট ৰিমুভ এণ্ড এক্সপান্ড আমি কৰিব লাগিব ইনচাৰ্ট সো ইনচাৰ্ট অপশ্যনত ক্লিক কৰাৰ পিছত ব্ৰাছৰ সাইজ এডজাস্ট কৰি ল'ব ব্ৰাছৰ সাইজ এডজাস্ট কৰাৰ পিছত জুম কৰি মানেকে জুম কৰি যেহেতু আমি ক্লোজড আই ইফেক্ট বনাম এই কাৰণে অনলি চকুৰ এৰিয়াখিনিহে আমি সিলেক্ট কৰিম সো এনেকে মুছি লম যেহেতু স্ক্ৰীনশ্বটখনৰ আমাৰ মুখাখনত চকু মেলি থকা আছিল সো আমি ইয়াতে চকু মুদি থকা দিব লাগিব সেই কাৰণে প্ৰম্পটত লিখিব লাগিব ক্লোজড আইজ তাৰ পিছত জেনাৰেট অপশ্যনটোত ক্লিক কৰি দিব এতিয়া দেখিছে যে আমাৰ তাত তিনিটা অপশ্যন চাইছে সো তিনিটা অপশ্যনৰ ভিতৰত যিকোনো এটা অপশ্যন সিলেক্ট কৰাৰ পিছত ইমেজখন ডাউনলোড কৰি ল'ব সো ইমেজখন ডাউনলোড কৰাৰ পিছত আমি আকৌ যাব লাগিব VN এপ্লিকেশ্যনত এতিয়া VN এপ্লিকেশ্যন ওপেন কৰাৰ পিছত নন এডিটেড স্ক্ৰীনশ্বটখন আৰু এডিটেড স্ক্ৰীনশ্বটখন দুবাৰ ইম্পৰ্ট কৰিব লাগিব কিয় কাৰণ মই দুবাৰ আই ব্লিংক কৰা দেখুৱাব বিচাৰিছো যদিহে আপোনালোকে তিনিবাৰ বা চাৰিবাৰ আই ব্লিংক কৰা দেখুৱাব বিচাৰিছে দেন এখন ফটো তিনিবাৰ বা চাৰিবাৰ কৈ ইম্পৰ্ট কৰিব লাগিব মই পাৰ ফটো 25 সেকেন্ড কৰা ৰাখিম যদি আপোনালোকে বেছিকৈ দিব বিচাৰিছে দেন একৰ্ডিং টু ইউৰ উইচ আপোনালোকে টাইম ইন্টাৰভেলটো বঢ়াব পাৰিব সো ইমানেই আছিলে আজিৰ ভিডিঅ'টোত আৰু এনেকুৱা ধৰণৰ ভিডিঅ' চাই থাকিবলৈ চেনেলটো সাবস্ক্ৰাইব কৰিব আপোনালোকে সাবস্ক্ৰাইব কৰি লাইক কৰিলে কমেন্ট কৰিলে মোটিভেশ্যন পোৱা যায় এনেকুৱা ধৰণৰ ভিডিঅ' আৰু বনাই থাকিবলৈ see you in the next video till then bye bye for today